DKD Collegr kun tumi mayabi tiha Collegr prathom ahi ei mur hidoy premor kothi akhisi dila mon jai tumar kopahi kumol dubahor majot nijoke bilin kori dibolu bukut olek hopun loi bastobor sammukhin hobolu অশান্ত হৃদয়ৰ দুৰ্দান্ত প্ৰেমিক মই হাতত ৰজনীগন্ধা পকেটত নাই ধন যদিও তুমি নাম ঠিকনাবিহীন মোৰ দেহৰ শিৰাই শিৰাই প্ৰবাহিত ৰক্তয় লয় মাথো তোমাৰেই নাম হেই মায়াবী তৃষা মোলৈ এবাৰটো ঘূৰি চাবা মই সদায় তাতেই বহি থাকোঁ জানা সেই কলেজ গেটৰ ফ্ৰণ্টত পুখুৰীৰ পাৰত